নাই বাইদেউ এইটো খুব ভাল নিৰ্দেশনা দিছে আমি আসলে মাঝে মাঝে চেকিংটো কৰোঁ আৰু আমাৰ ইয়াত বিদ্যালয়ত তাৰমানে পেকেজ জাতীয় কোনো ধৰণৰ সামগ্ৰী আনিব নোৱাৰে আমি আমাৰ যিখন দিনবঞ্জী দিওঁ সেইখনতে আমি তাত লিখাই থাকে আৰু এতিয়া অৱশ্যে আমি এনেকুৱাকৈ কৰা নাছিলোঁ আগতে বাইদেউৰ নিৰ্দেশনা মতে আমি এতিয়া আৰম্ভ কৰিছোঁ সঁচাকৈ এইটো এটা খুব ভাল পদক্ষেপ কাৰণ কিয় স্কুলত সোমাওঁতে যদি আমি বেগবিলাক চেক কৰি তাত কোনো আপত্তিজনক পদাৰ্থ পাওঁ বা বস্তু পাওঁ তেতিয়া আমি হয়তো গাৰ্জেনক ক'ব পাৰোঁ বা আমি এই ঘটনা মানে ভালেখিনি আমি ৰোধ কৰিব পাৰিম কাৰণ আজিকালি ল'ৰা ছোৱালীৰ মানসিকতা ইমান বেয়া হৈ গৈছে গতিকে সেইটো বুজাই কোৱাটোৱে টান গতিকে আমি এটা জানো প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিউৰ গতিকে অসুখটো নোহোৱাৰ আগতে আমি হেৰি কৰোঁ গতিকে এইটো খুব এটা ভাল পদক্ষেপ হয় আমি মানে জনাবলৈ পাই সুখী হৈছোঁ যে এই নিৰ্দেশনা অহাৰ আগতেও আমাৰ বিদ্যালয়ত পেকেটজাতীয় বস্তু অনা নিষেধ আৰু সেয়েহে আমি হঠাৎ আগতীয়াকৈ কোনো জাননী নিদিয়াকৈ আমি মাজতে হঠাৎ চেকিং কৰোঁ আৰু মোবাইল কোনোবাই আনে নেকি চাওঁ আৰু আমাৰ প্ৰহৰী গোট আছে প্ৰহৰী গোটেও আমাৰ এই খবৰবিলাক ৰাখে ৰাখি আমাক কেতিয়াবা কেতিয়াবা যদি আমাৰ বিদ্যালয়ৰ নিয়ম উলংঘা কৰে তেতিয়াহ'লে আমাক জনায় আমি নাম উল্লেখ নকৰোঁ আৰু সেইমতে আমি অভিভাৱকক মাতোঁ অভিভাৱক মাতি আমি ব্যৱস্থা মানে লওঁ গ্ৰহণ কৰোঁ যাতে অভিভাৱকেও তেওঁলোকক নজৰ দিয়ে।